1910 চনৰ 10 নৱেম্বৰত যি টেট পৰীক্ষা অনুষ্ঠিত হৈছিলে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীৰ, সেই টেট পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব সেই সম্পৰ্কে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই যি কথা প্ৰকাশ কৰিছে সেই সম্পৰ্কে এটা বাতৰি প্ৰকাশ হৈছে 25 ডিচেম্বৰৰ বাতৰি কাকতত। মই সেই বাতৰিটো আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ কাৰণ সকলোৱে জানিব বিচাৰি আছে। বাতৰিটোত কি আছে অকণমান চালে আপোনালোকৰ সুবিধা হ'ব। চাওক যে ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ অধীনস্থ শিক্ষক শিক্ষাৰ প্ৰতিষ্ঠানসমূহৰ আন্তঃগাঁথনি উন্নয়নৰ আৰু শৈক্ষিক বিকাশৰ বাবে সোমবাৰে শিক্ষা বিভাগে আৰ্থিক সাহাৰ্য বিতৰণ কৰে। গুৱাহাটীৰ কাহিলীপাৰাস্থিত সৰ্বশিক্ষা কনফাৰেন্স হলত অনুষ্ঠিত এটা গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই ডায়েট শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় শিক্ষক শিক্ষাৰ প্ৰতিষ্ঠান বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ আৰু নৰ্মেল স্কুলক আৰ্থিক সাহাৰ্য প্ৰদান কৰে। 17খন বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ নৰ্মেল স্কুলক 20 লাখ টকাকৈ প্ৰদান কৰাৰ বিপৰীতে ডায়েটক 50 লাখ টকাকৈ আন্তঃগাঁথনি উন্নয়নমূলক কামৰ বাবে প্ৰদান কৰে। অনুষ্ঠানত ভাষণ ৰাখি মন্ত্ৰী ভট্টাচাৰ্যই শিক্ষক প্ৰশিক্ষণত প্ৰতিষ্ঠানসমূহে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি অহা হৈছে বুলি উল্লেখ কৰি প্ৰতিষ্ঠানসমূহৰ যি পৰিমাণৰ ভূমিত অবৈধ দখল হৈছে সেই ভূমি দখলমুক্ত কৰাৰ বাবে অধ্যক্ষসকলক আহ্বান জনায়। ইপিনে সংবাদ মাধ্যমৰ আগত মন্ত্ৰী ভট্টাচাৰ্যই ডিচেম্বৰ মাহৰ ভিতৰত প্ৰাথমিক টেট পৰীক্ষাৰ ফলাফল প্ৰকাশৰ চেষ্টা চলাব বুলিও সদৰি কৰে। SCERTৰ সঞ্চালক ডক্টৰ নিৰোদা দেৱীয়ে আগধৰা অনুদান বিতৰণ অনুষ্ঠানটোত প্ৰাথমিক শিক্ষাৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়া আৰু সৰ্বশিক্ষাৰ মিছন সঞ্চালক শমশেৰ সিং উপস্থিত থাকে। এতিয়া কথাটো হ'ল যে শিক্ষামন্ত্ৰীয়ে সংবাদ মাধ্যমৰ আগত কোৱা মতে চলিত মাহৰ ভিতৰত চেষ্টা চলাব বুলি কৈছে, অৰ্থাৎ 31 ডিচেম্বৰৰ ভিতৰত ফলাফল ঘোষণা কৰিবলৈ এইটো চেষ্টা কৰিব। আৰু শেহতীয়াকৈ দূৰদৰ্শনৰ এটা চেনেলত প্ৰকাশ হৈছে যে জানুৱাৰী মাহত ফলাফল ঘোষণা কৰা হ'ব। অৱশ্যে শিক্ষামন্ত্ৰীয়ে 31 ডিচেম্বৰৰ ভিতৰত বুলি যিহেতু 24 ডিচেম্বৰৰ সভাত প্ৰকাশ কৰিছে, হয়তো 31 ডিচেম্বৰৰ ভিতৰতো ফলাফল ঘোষণা কৰা হ'ব। যদি কিবা কাৰণত নোৱাৰেও হয়তো জানুৱাৰীৰ প্ৰথম সপ্তাহতে ফলাফল ঘোষণা কৰা হ'ব বুলি আশা কৰিব পাৰি। কাৰণ শিক্ষামন্ত্ৰী মহোদয়ে যিহেতু এই মাহৰ ভিতৰতে ৰিজাল্ট ঘোষণাৰ কথাটো কৈছে, গতিকে ইয়াৰ পৰা বুজা যায় যে যথেষ্ট মানে তৎপৰতাৰে ৰিজাল্ট ঘোষণাৰ কাৰণে ব্যৱস্থা কৰি আছে। গতিকে ভিডিঅ'টো মূল কথাখিনি ইমানেই। গতিকে আপোনালোকে নিশ্চয় কথাখিনি জানিব পাৰি ভাল পাব। আৰু শেষত কওঁ, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ দৰকাৰী শেহতীয়া খা খবৰবোৰ পাই থাকিবৰ কাৰণে জোল চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব। থেংক ইউ ফৰ ৱাচিং। জয় অসম।